নমস্কার বন্ধুসকল, আজি মই আপোনালোকৰ মাজত এতিয়া আপোনালোকৰ সকলোৰে চিনাকি খাপ দেখাবলৈ ওলাইছোঁ, যাক নেকি আমি বামুণী খাপ বুলি জানো আৰু ইংৰাজীত তাক বুফ ত্ৰিপেড কিলবেক বুলি কোৱা হয়। ই আমাৰ শিৱ মন্দিৰৰ ডাঙৰ এজোপা বৃহৎ গছ, তাত কিবা এটা চিকাৰ কৰিছে আৰু বৰ্তমান খাই আছে। তাৰ পেটত বৰ্তমান আছে কিবা এটা আহাৰ। সেইটো খাপক আচলতে মোক ধৰিব মাতিছিল, মই নধৰিলোঁ। একেবাৰে অবিষাক্ত খাপ আৰু বহুত চেফ জেগাত আছে, মানে সুন্দৰ জেগাত আছে, আপোনালোকে চাই আছে। মাজে সময়ে দেখা যায় যে এই খাপডালৰ লগত সকলোৱে ধেমালি কৰি থাকে, আচলতে নাপায়, ধেমালি কৰিব নাপায়। এইটো খাপক পকেটত ভৰাই লৈ বহুতে মই দেখা পাইছোঁ, মই বাধাও কৰিছোঁ, নাপায়। সেই খাপডাল এতিয়া সেই আমাৰ শিৱ মন্দিৰৰ আহতজোপাত আছে। আপোনালোকে ভিডিওটো শেষলৈ চাইছে, তাৰ বাবে ধন্যবাদ জনাইছোঁ। ধন্যবাদ।